Hello everyone, good morning. মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। এতিয়া হৈছে 6:30 আৰু মই আহিছোঁ মৰ্ণিং ৱাক কৰিবলৈ। এই দুদিন মৰ্ণিং ৱাক কৰাই নাছিলোঁ যিহেতু আমাৰ মানুহ ঢুকাইছিলে। মানুহ ঢুকোৱাৰ কাৰণে সকাম আছিলে, তো সকামৰ কাৰণে পাঠশালা গৈছিলোঁ, মানে ঘৰত গৈছিলোঁ। যোৱাকালি সন্ধিয়া আহি পাইছোঁ, মানে ৰাতিয়ে আহি পাইছোঁ আৰু তাৰপিছত আজিৰ পৰা আকৌ মৰ্ণিং ৱাক আহিবলৈ আৰম্ভ কৰিছোঁ। কালি কি হ'ল, ঘৰৰ পৰা 1 লিটাৰ গাখীৰ আনিছিলোঁ, আকৌ ওলকবি আনিছিলোঁ, বহুত ডাঙৰ ডাঙৰ ওলকবি আনিছিলোঁ, কিন্তু কালি মোৰ ট্ৰেইনত হেৰাই গ'ল। সেইটো দুখতে মই ভিডিঅ' নবনালোঁ, মানে বহা চিটৰ তলতে থৈছিলোঁ। থোৱাৰ পিছত মানে জল্দি জাগিৰোডৰ ট্ৰেইনত উঠিবলৈ গুচি আহিলোঁ। পিছত মানে মোৰ বস্তুখিনি নোলোৱাকৈ গুচি আহিলোঁ। ঘূৰি গৈ মনত পৰোঁতে চালোঁ, পিছত আৰু মানে নাপালোঁ, কোনোবাই লৈ গ'ল। তো সেই দুখতে ভিডিঅ' নবনালোঁ। তো এতিয়া গৈ আছোঁ ফিল্ডলৈ। তাৰপিছত মৰ্ণিং ৱাক কৰি আহি আকৌ ঘৰ মানে ৰুমত গৈ এক্সাৰচাইজ কৰোঁ, আধা ঘণ্টামান এক্সাৰচাইজ কৰোঁ, কৰি গৰম পানী খাই কাম বন কৰি মেলি আকৌ ডিউটিলৈ ওলাই যাম। তো কালি সেই কথাটোৰ কাৰণে খুব বেছি বেয়া লাগিছিল। মানে যিমান যি হ'লেও খোৱা বস্তুৱে কোনোবাই পাইছে খাব বাৰু, বেলেগ ডাঙৰ বস্তুটো হেৰুৱা নাই, খোৱা বস্তুৱে হেৰুৱাইছে। কিন্তু হ'লেও মানে যোনে নিছে তাৰ ভুল নহয়, ভুলটো মোৰে। আচলতে আজিকালি কি হৈছে, মানে ট্ৰেইনবোৰ 1 ঘণ্টা 1.5 ঘণ্টা লেটকৈ চলি আছে। মানে ট্ৰেইন লাইনত কাম কৰি আছে, তাৰ কাৰণে লেটকৈ চলি আছে। তো মই যোনখন ট্ৰেইনত পাঠশালাৰ পৰা গুৱাহাটীলৈ আহিছিলোঁ, সেই ট্ৰেইনখনতে মানে মই বস্তুখিনি এৰিলোঁ। জল্দি জাগিৰোডৰ ট্ৰেইনখন নাপাম বুলি উঠোঁতে বস্তুখিনি এৰি থৈ আহিলোঁ। কিন্তু অকণমান পিছতে ঘূৰি গৈ চাইছিলোঁ, কিন্তু চোৱালৈকে বেলেগে লৈ গ'ল, নাপালোঁ। তো সেইটো দুখ লাগিছে, ইমান দূৰৰ পৰা মই কষ্ট কৰি লৈ আহিছিলোঁ। গাখীৰ 1 লিটাৰ আনিছিলোঁ, আৰু চাগে নিজৰ ঘৰৰে ওলকবি, যিহেতু 2 কিলোমান হ'ব চাগে, কিন্তু নাপালোঁ বিচাৰি। যি কি নহওক মিষ্টাৰে কৈছে দুখ নকৰিবা, খোৱা বস্তুহে কোনোবাই পাইছে খাব, আৰু তোমাৰে ভাল দিয়া বেলেগে খাব পালে, আৰু মই তোমাক আকৌ ওলকবি আছে যিহেতু দি পঠিয়াম, আকৌ গাখীৰটো আৰু পাবাই, তেনেকৈ কৈছে। তো এতিয়া ফিল্ডৰ ভিতৰলৈ যাওঁ আৰু অলপ খোজকাঢ়ি লওঁ। তাৰপিছত ঘৰত গৈ আকৌ এক্সাৰচাইজ কৰিম, গৰম পানী খাম, সিমানখিনিতো আছে। তো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। এইপিনে এতিয়া পাইছোঁহি আৰু ষ্টেডিয়াম পাইছোঁহি, ভিতৰলৈ যাওঁ। আৰু চাওকচোন, এই সূৰ্যটো চাওক, ইমান মানে এতিয়া 6:30 বাজিছে, 6:30তে একদম সূৰ্য গৈ বহুত দূৰ পালেগৈ। এতিয়া বহুত ৰ'দ দিয়া হৈছে। এইপিনে এতিয়া ষ্টেডিয়াম পালোহি, যাওঁ এতিয়া ভিতৰলৈ। চাওক গাড়ীবোৰ কিমান ৰখাই থৈছে, যাবলৈ ৰাস্তাই নাই বাইকৰ কাৰণে। এতিয়া মই গৈ আছোঁ ঘৰলৈ। বহুত মানুহ মৰ্ণিং ৱাক কৰিব আহে। তো এতিয়া মৰ্ণিং ৱাক কৰি আহিলোঁ, ৰুম পালোহি। এতিয়া গৈ পিনি এক্সাৰচাইজখিনি কৰি লওঁ, তাৰপিছত ঘৰ চৰ ঝাৰু মাৰিব লাগিব, ভাত বনোৱা কাম আছে, খাই মেলি আকৌ ওলাই যাম। এইপিনে এয়া আমাৰ ৰুম পাই গ'লোঁ, এইটো। তো এইটো চিধা আমাৰ ৰুম পাই গ'লোঁ। তো সেইপিনে এয়া পাই গ'লোঁ ৰুম। আমাৰ চোতালত একদম গাড়ীয়ে এয়া। তো সেইটোৱে আমাৰ ৰুম। তো এতিয়া যাওঁ ৰুমৰ ভিতৰলৈ। তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। যদিহে ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদিহে আপোনালোকে মৰ্ণিঙত নুঠে, আপোনালোকে মৰ্ণিঙত উঠিব, অলপ খোজকাঢ়িব যাব, আমাৰ শৰীৰৰ কাৰণে খুব বেছি ভাল। নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।